এইটো টোটেল পাঁচটা প্ৰজেক্ট মিলাই প্ৰায় মানে 7,000 কোটি টকা দিছে। উত্তৰ প্ৰদেশ, হাৰিয়ানা, গুজৰাট, তামিলনাডু, অসম পাঁচখনৰ মিলাই 7,000 কোটি টকা লোকচানে। কাষতে চাৰ আমাৰ সত্ৰ মহানুভাৱকো 5 লিটাৰ দিয়া চাৰ দিয়া সাহিত্য আমাক দিয়া আছিলে নি সত্ৰ মহাভাৱ সত্ৰ মহাভাৱ অসম সাহিত্য আমাক নাইকিয়া নে সাহিত্য আমাৰ আমাৰ টাউনৰ ভিতৰতে এটা আছে মিউনিচিপালিটি ব্যৱস্থা কৰা হৈছে, তাতে কাম কৰা হ'ব। এইখিনি প্ৰস্তাৱ আমি যি যি আছে তেনেকুৱা কথা আমি লৈছোঁ আৰু এইবাৰ খৰালি আমি ইয়াৰ পৰা লোৱা প্ৰায়খিনি কামেই আমি কৰিম। আহোম ৰাজত্বৰ অন্যতম কেন্দ্ৰস্থল শিৱসাগৰ আৰু যোৱাবাৰ ইউনিয়ন বাজেটত ফেব্ৰুৱাৰী মাহত ভাৰত চৰকাৰৰ ওচৰত আমি অসম চৰকাৰৰ তৰফৰ পৰা কেইবালানিও তাৰ আগতে আলোচনা কৰিছিলোঁ, বিশেষকৈ শিৱসাগৰ আৰু চৰাইদেউক লৈ পেলাই। আৰু শিৱসাগৰৰ ক্ষেত্ৰত আমি কৈছিলোঁ যে এখন হেৰিটেজ চিটি হ'ব লাগে। তাৰপিছত তেখেতসকলে ভাৰতবৰ্ষৰ তেনেধৰণে 5টা প্ৰকল্প ল'লে, তাৰ ভিতৰত আমাৰ শিৱসাগৰক আইকনিক চিটি হিচাপে অন্তৰ্ভুক্ত কৰিলে। আৰু এই অন্তৰ্ভুক্ত কৰাৰ পিছত ইয়াত কেন্দ্ৰীয় চৰকাৰে এখন উচ্চ পৰ্যায়ৰ কমিটি গঠন কৰি দিছে, য'ত কেন্দ্ৰীয় চৰকাৰৰ ছেক্ৰেটেৰী কালচাৰ চেয়াৰমেন হিচাপে থাকি ইয়াৰ এই প্ৰকল্পটোৰ কাম কৰিবলৈ দিছে। আৰু ঠিক তেনেধৰণে অসমতো আমাৰ সাংস্কৃতিক বিভাগ তথা আৰ্কিঅলজি বিভাগৰ সচিবে ইয়াৰ দায়িত্ব বহন কৰিছে। এইধৰণে আমাৰ কেইবালানিও সভা ইতিমধ্যে হৈছে আৰু সভাৰ সিদ্ধান্ত মৰ্মে ইয়াত এটা বিশ্বমানৰ মিউজিয়াম স্থাপন কৰাৰ সিদ্ধান্ত হৈছে। আৰু এই সিদ্ধান্তৰ কাৰণে তেখেতসকলে তৎকালীনভাৱে মাটি বিচাৰিছে। আজি অসমৰ মাননীয় ৰাজহমন্ত্ৰী ডাঙৰীয়াই, উপায়ুক্ত আৰু বিষয়াসকলৰ উপস্থিতিত পুৰাতত্ব বিভাগক ইয়াত ৰূপহী পথাৰত 15 বিঘা মাটি হস্তান্তৰ কৰিছে। আৰু আমিও তৎকালীনভাৱে কেন্দ্ৰীয় চৰকাৰক এইখিনি খবৰ দি প্ৰকল্প প্ৰস্তুত কৰা কাম আৰম্ভ হ'ব। আৰু এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে পৰ্যায়ক্ৰমে কাম কৰিবলৈ আগবাঢ়িছে। আইকনিক চিটি হিচাপে ইয়াত যিখিনি আমাৰ মানে অন্যান্য পুৰণি কীৰ্তিচিহ্ন আছে, সেইখিনি ইয়াক সংৰক্ষণ কৰাৰ ক্ষেত্ৰত আৰু তাক মানে পুনৰ মেৰামতি কৰাৰ ক্ষেত্ৰত যিখিনি ব্যৱস্থা ল'ব লাগে, সেইখিনিও ইয়াৰ লগত জড়িত হৈ আছে। গতিকে আমি আশা কৰিছোঁ অসমৰ কাৰণে আজি 600 বছৰীয়া আহোম ৰাজত্বৰ যিটো কীৰ্তি, সেই কীৰ্তিটো আজিৰ চৰকাৰে ইয়াক পুনৰ বৰ্তাই ৰাখিব পাৰিব। আজি আমাৰ মাননীয় আমাৰ অসম চৰকাৰৰ মাননীয় পুৰাতত্ব বিভাগৰ মন্ত্ৰী আৰু ৰাজমন্ত্ৰীৰ উপস্থিতিত আমাৰ বিভাগে আজি 15 বিঘা মাটি আজি চমজি লৈছোঁ। এইটো প্ৰাৰম্ভিক কাম কাজ, কেন্দ্ৰীয় চৰকাৰৰ অভিলাষী যি আঁচনি আছিলে 5খন আইকনিক চিটি ঘোষণা কৰা হিচাপত আমাৰ যিটো এটা মানে এটা চেণ্ট্ৰেল এটা মিউজিয়াম হ'ব, আমি এটা বিশ্বমানৰ এটা মিউজিয়াম আমি ইয়াত বনাবলৈ আমি আগবাঢ়িম। আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মানে সৌজন্যত আমি সদ্যহতে আমি একো প্লেনিং কৰা নাই, কিন্তু তেওঁলোকৰ লগত আলোচনা কৰি পেলাই আমি প্ৰথমতে ডিপিআইখন বনাম আৰু কিমান কেনেকৈ লাগিব আৰু মাটিখিনি আমি কেনেধৰণে আমি উপযোগী কৰিব পাৰোঁ, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট গোটেইখিনি কাম পৰ্যায়ক্ৰমে আগবাঢ়িব। এতিয়া একেবাৰে চালুকীয়া অৱস্থাত আছে, তথাপি আমি আশা কৰিছোঁ অতি শীঘ্ৰে অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ সহযোগত এটা বিশ্বমানৰ মিউজিয়াম আমি গঢ়িবলৈ সক্ষম হ'ম। থেংক ইউ। আহিলে মই